বন্ধুসকল, আজি আমি দেখুৱাম কোন কিমান বাদ পৰিল এনআৰচিৰ পৰা। এনআৰচি ঘোষিত হোৱাৰ পিছতে বিভিন্ন দল সংগঠনে বিভিন্ন ধৰণৰ আন্দোলন চলাইছিলে যে কিমান মানুহ বাদ পৰিলে এনআৰচিৰ পৰা, আমাৰ ইমান বাদ পৰিছে, সিহঁতৰ ইমান বাদ পৰিছে, আন্দোলন হ'ল বন্ধ। কেইদিনমান আগত বজৰং ৰাষ্ট্ৰীয় বজৰং দলে বন্ধৰ আহ্বান জনাইছিলে। তাৰপিছত কালি কোচ ৰাজবংশী সন্মিলনীয়ে বন্ধ আহ্বান জনাইছিল যে লাখ লাখ কোচ ৰাজবংশীৰ মানুহৰ নাম বাদ পৰিছে। আনহাতে ভাৰত চৰকাৰে, ভাৰত মোদী চৰকাৰৰ আজি পেপাৰত যিটো আছে, আপোনালোকে স্ক্ৰীণত চাই আছে যে মোদী চৰকাৰৰ এশ দিনক লৈ পুস্তিকা, এন আৰ চিক অন্যতম সফলতা আখ্যা গৃহ মন্ত্ৰালয়ৰ, এয়া হৈছে চৰকাৰৰ ভাষ্য। কিন্তু দল সংগঠনে কিন্তু চৰকাৰৰ ভাষ্য মানি লোৱা নাই। চৰকাৰ পক্ষীয় দল বিজেপিৰ হিমন্ত বিশ্ব শৰ্মা, শিলাদিত্য, ৰঞ্জিত দাসে কিন্তু এন আৰ চি মানি লোৱা নাই। কিন্তু চৰকাৰে কিন্তু ইয়া একেবাৰে নিৰ্ভৰযোগ্য বুলি নিজৰ এশদিনীয়া পুস্তিকাটাই লিখিছে। ইয়াৰ পেপাৰত আপোনালোকে চাই আছে, ৰাষ্ট্ৰসংঘত ভাৰত চৰকাৰৰ ফালৰ পৰা লিখিছে যে নেশ্যনেল ৰেজিষ্টাৰ ফৰ চিটিজেন ইজ এ ষ্টেটৰী ট্ৰেন্সপৰেণ্ট নন ডিছক্ৰিমিনেটৰী লিগেল প্ৰচেছ ইজ মেণ্ডেট এণ্ড মেনশ্যন বাই দ্য চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, ইটছ ইমপ্লিমেণ্টেশ্যন উইল কমপ্লি উইথ ইণ্ডিয়ান ল এণ্ড ডেম'ক্ৰেটিক ট্ৰেডিশ্যন। আপোনালোকে চাই আছে, এতিয়া শুনিলে ৰাষ্ট্ৰসংঘটো ভাৰত চৰকাৰৰ পৰা কি কৈছিলে, কিন্তু দল সংগঠনে মানা নাই। দল সংগঠনে আন্দোলন কৰিছে, অমুক কৰিছে, তমুক কৰিছে। এতিয়া মই ভাবোঁ যে দল সংগঠন আন্দোলন কৰাৰ মুখ্য কাৰণ হৈছে তেখেতসকলৰ পকেটৰ ধন চাগে শেষ হৈ গ'ল, আন্দোলন কৰি পেলাই চান্দা উঠাব, চান্দা উঠাই পেলাই খাব, অৰ্থাৎ ফূৰ্তি কৰিব, গাড়ীলৈ ঘূৰিব। এয়াই এতিয়া আমি আহিম কোন দল, কোন জনগোষ্ঠীৰ পৰা কিমান মানুহ বাদ পৰিছে, কোন জনগোষ্ঠীৰ পৰা কিমান মানুহ বাদ পৰিছে। হিন্দু বাঙালী বাদ পৰিছে 690,000, পূৰ্ববংগীয় মুছলমান বাদ পৰিছে 486,000, সাধাৰণ শ্ৰেণী হিন্দু বাদ পৰিছে 60,000, গোৰ্খা সম্প্ৰদায়ৰ বাদ পৰিছে 85,000, কোচ ৰাজবংশী জনগোষ্ঠীৰ বাদ পৰিছে 58,000। যি কোচ ৰাজবংশী 58,000 বাদ পৰিছে, তেখেতসকলক কোৱা হৈছিলে যে লাখ লাখ কোচ ৰাজবংশী মানুহৰ নাম বাদ পৰাৰ বাবে আন্দোলন কৰিলে, বন্ধ আহ্বান জনাইছিলে। বড়ো গৰীয়া মৰীয়া দেশী জনগোষ্ঠীৰ বাদ পৰিছে 35,000, বড়ো জনগোষ্ঠীৰ বাদ পৰিছে 20,000, ৰাভা জনগোষ্ঠীৰ বাদ পৰিছে 8,000, মিচিং জনগোষ্ঠীৰ বাদ পৰিছে 7,000, কাৰ্বি জনগোষ্ঠীৰ বাদ পৰিছে 9,000, আহোম জনগোষ্ঠীৰ বাদ পৰিছে 3,000, মটক জনগোষ্ঠীৰ বাদ পৰিছে 1500, মৰাণ জনগোষ্ঠীৰ বাদ পৰিছে 900, সোণোৱাল কছাৰী জনগোষ্ঠীৰ বাদ পৰিছে 1,000, ডিমাচা জনগোষ্ঠীৰ বাদ পৰিছে 1,100, গাৰো জনগোষ্ঠীৰ বাদ পৰিছে 2,500, বিষ্ণুপুৰীয়া মণিপুৰী বাদ পৰিছে 200, নগা জনগোষ্ঠীৰ বাদ পৰিছে 125, মাৰ জনগোষ্ঠীৰ বাদ পৰিছে 75, কুকি জনগোষ্ঠীৰ বাদ পৰিছে 85, থাদৌ জনগোষ্ঠীৰ বাদ পৰিছে 50, আনহাতে বাইফে জনগোষ্ঠীৰ বাদ পৰিছে 75। ইয়াৰ এটা বাতৰি কাকতত দিছিলে, সেয়া আমি মই উল্লেখ কৰিলোঁ। কিন্তু বিভিন্নজনে বিভিন্ন ঠাইত কৈ আছে যে আমাৰ জনগোষ্ঠী ইমান লাখ বাদ পৰিছে, অমুক জনগোষ্ঠীত ইমান লাখ বাদ পৰিছে, আমি আন্দোলন কৰোঁ, আমি এই এনআৰচি নামানো, অমুক এনআৰচি নামানো। কিন্তু চৰকাৰে কিন্তু কৈছে ইয়াক শুদ্ধ এনআৰচি, শুদ্ধ সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত এক শুদ্ধ এনআৰচি প্ৰস্তুত কৰা হৈছে। আৰু যিটো মোদী চৰকাৰৰ এশদিনীয়া পুস্তক, তাতো সন্নিৱিষ্ট কৰিছে। আনহাতে চৰকাৰৰ ফালৰ পৰা ৰাষ্ট্ৰসংঘত যি জনাইছিলে, তাতো কোৱা হৈছে যে ইয়াৰ এক গণতান্ত্ৰিকভাৱে সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত হোৱা এনআৰচি। সো বন্ধুসকল, এই ভিডিও ভাল লাগিলে শেয়ার করব আর সাবস্ক্রাইব করব মোৰ ইউটিউব চ্যানেল টাইমস অফ ধুবুরী।